নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আৰু এটা ভিডিঅ' লৈ আহিছো যে কন্যা লগ্নৰ মাজেদি গোচৰৰ সময়ত গ্ৰহ ভ্ৰমণ কৰিলে কোন কোন গ্ৰহে ভাল ৰিজাল্ট দিব বা কোন কোন গ্ৰহে অশুভ ফল দিব তাৰ ওপৰত আমি আলোচনা কৰিম। তো আমাৰ টপিকটো হ'ল কন্যা লগ্ন। কন্যা লগ্ন আৰু টপিকটো হ'ব কি ট্ৰানজিটৰ ওপৰত। ঠিক আছে, ইয়াৰ আগতে আমি কন্যা লগ্ন কুণ্ডলীখন আমি চাই লওঁ। এইটো কন্যা লগ্নৰ কুণ্ডলী। এতিয়া চাওক, গ্ৰহৰ শত্ৰু মিত্ৰ ইজনে আনজনৰ লগত কৰা সেইটো এটা বেলেগ টপিক হয়, আৰু গোচৰৰ সময়ত আমি লগ্নৰ শত্ৰু মিত্ৰ চাম যে লগ্নৰ কোনটো গ্ৰহ শত্ৰু হ'ব, কোনটো গ্ৰহ মিত্ৰ হ'ব। সাপোজ ইয়াতে কন্যা লগ্ন, কন্যা লগ্নৰ কোন কোন গ্ৰহ শত্ৰুতা কৰিব, কোন কোন গ্ৰহে মিত্ৰতা কৰিব, সেইটোৰ ওপৰত আমি জানিম। ঠিক আছে, প্ৰথমতে হ'ল মিত্ৰ গ্ৰহ। মিত্ৰ গ্ৰহ কোনবোৰ হ'ব? ইয়াতে মিত্ৰ গ্ৰহ যিহেতু কন্যা লগ্নৰ অধিপতি দেৱতা বুধ দেৱতা, তো বুধ হ'ব মিত্ৰ গ্ৰহ। তাৰপিছত হ'ব শুক্ৰ দেৱতা আৰু শনি দেৱতা। শনি, এইকেইটা হ'ল কন্যা লগ্নৰ মিত্ৰ গ্ৰহ। তাৰপিছত শত্ৰু গ্ৰহ কি হ'ব? শত্ৰু গ্ৰহ চন্দ্ৰ দেৱতা, ৰবি দেৱতা আৰু মংগল। মংগল দেৱতা, এইকেইটা গ্ৰহ হ'ব কন্যা লগ্নৰ কাৰণে শত্ৰু গ্ৰহ। আৰু সমগ্ৰহ কি হ'ব? সম যাক আমি নিউট্ৰেল বুলি কওঁ, গুৰু বৃহস্পতি দেৱতা। বৃহস্পতি দেৱতা ইয়াতে সমগ্ৰহ হ'ব। যেতিয়া আমি গম পালো যে মিত্ৰ গ্ৰহ বুধ শুক্ৰ শনি কন্যা লগ্নৰ কাৰণে, আৰু শত্ৰু গ্ৰহ চন্দ্ৰ ৰবি মংগল, আৰু সমগ্ৰহ হ'ল বৃহস্পতি দেৱতা। এতিয়া এইকেইটা গ্ৰহ যেতিয়া কুণ্ডলীখনত লগ্নৰ শুভ স্থানৰ মাজেৰে যেতিয়া ভ্ৰমণ কৰিব, ঠিক আছে, তো শুভ স্থান কি কি হ'ব? কন্যা লগ্নৰ কাৰণে শুভ স্থান হ'ব 1, 5, 9, 4 আৰু 10। ঠিক আছে, কন্যা লগ্নৰ নিজে পঞ্চম ঘৰ, লগ্নৰ পৰা পঞ্চম ঘৰ, নৱম ঘৰ, চতুৰ্থ ঘৰ আৰু দশম ঘৰ শুভ স্থান। আৰু অশুভ স্থান কি কি হ'ব? অশুভ স্থান হ'ব 2, 7, 6, 8, 12। আৰু বাকী দুটা স্থান আছে, না অশুভত ধৰো না অশুভত ধৰিম আমি, সেইটো হ'ল 3 নম্বৰ স্থান আৰু 11 নম্বৰ স্থান। যেহেতু উপচয় ভাৱৰ ঘৰ হয়, তেনে সেইকেইটা ঘৰক আমি ইয়াৰ পৰা বাদ দিছো। মেইনলি গ্ৰহবিলাক যেতিয়া ট্ৰানজিটৰ সময়ত শুভ স্থানৰ মাজেৰে পাৰ কৰিব, যিকোনো গ্ৰহ যদি শুভ স্থানৰ মাজেৰে পাৰ কৰে, ইয়াতে চাব যে লগ্নৰ মিত্ৰ গ্ৰহ হয় নে নহয়। লগ্নৰ মিত্ৰ গ্ৰহ যদি বুধ শুক্ৰ শনি যদি শুভ স্থানৰ মাজেদি পাৰ কৰে, তেনেহলে সি শুভ ফল বৃদ্ধি কৰি দিব ট্ৰানজিটৰ সময়ত যেতিয়া গ্ৰহত গোচৰ চলাব। আৰু এই বুধ শুক্ৰ শনি যদি অশুভ স্থানৰ মাজেদি যেতিয়া পাৰ হৈ যায়, তেনেহলে ইমান এটা অশুভ ফল ট্ৰানজিটৰ সময়ত জাতক বা জাতিকাৰ ওপৰত নপৰিব, কাৰণ কিয়? লগ্নৰ মিত্ৰ গ্ৰহ হয়। ঠিক তেনেকে অশুভ গ্ৰহ যেনে চন্দ্ৰ ৰবি মংগল যদি শুভ ভাৱৰ মাজেদিও যদি পাৰ হয়, ঠিক আছে, শত্ৰু গ্ৰহ যিহেতু লগ্নৰ শত্ৰু গ্ৰহ হয়, চন্দ্ৰ মংগল ৰবি যদি শুভ ভাৱৰ মাজেদিও পাৰ হয়, তেনেহলে ইমান বেছি শুভ প্ৰভাৱ নিদিয়ে। এই শত্ৰু গ্ৰহকেইটা যদি অশুভ ভাৱৰ মাজেদি যদি পাৰ কৰে, তেনেহলে অশুভতা বেছিকে বঢ়াই দিব। ঠিক আছে, তো কি কি আমি জানিব লাগিব? যে লগ্নৰ মিত্ৰ নে শত্ৰু প্ৰথমতে আমি গ্ৰহকেইটা উলিয়াই ল'ব লাগিব। সেইকেইটা গ্ৰহ যেতিয়া শুভ স্থানৰ মাজেদি পাৰ হ'ব, শুভ ফল দিব নে অশুভ ফল দিব? যদি মিত্ৰ প্লেনেট হয়, শুভ স্থানৰ মাজেদি পাৰ হলে অত্যন্ত ভাল ৰিজাল্ট দিব, আৰু যদি অশুভ স্থানৰ মাজেদি পাৰ হয়, বৰ বিশেষ ভাল নিদিলেও বেয়া প্ৰভাৱ বৰ বিশেষ নিদিয়ে। কিন্তু তাৰ উল্টা যদি আমি চাওঁ, যদি শত্ৰু গ্ৰহ হয়, শুভ স্থানৰ মাজেদি যদি পাৰ হয়, তেনেহলে ই শুভতা বৰ বেছি বৃদ্ধি নকৰে। ঠিক আছে, অলপ চলপ শুভ ফল দিয়ে, বাকীখিনি সময় সি নিগেটিভ ৰিজাল্টে দিয়ে। কিন্তু যদি এই অশুভ শত্ৰু প্লেনেট কেইটা যদি অশুভ স্থানৰ মাজেদি যদি ভ্ৰমণ কৰে, লাগাতকে বেছি অশুভ প্ৰভাৱ জাতক বা জাতিকাই ট্ৰানজিটৰ সময়ত পায়। ঠিক তেনেকে গুৰু বৃহস্পতি যিহেতু সম প্লেনেট, সমৰ অৰ্থ হল কি? না ই ভাল ৰিজাল্ট দিব না বেয়া ৰিজাল্ট দিব?
কন্যা লগ্নৰ মাজেদি যিটো যদি ৰাশিৰ মাজেদি পাৰ হয় শুভ অশুভৰ মাজত ই না ভাল ৰিজাল্ট কৰে না বেয়া ৰিজাল্ট কৰে ই তথস্থ ভূমিকা ল'ব ই একদম সম প্লেনেট হৈ যাব ঠিক আছে যেতিয়া আমি লগ্নৰ বিষয়ে যেতিয়া জানিম তেতিয়া আমি গ্ৰহৰ শত্ৰু এই লগ্নৰ শত্ৰু মৃত্যু এটা গ্ৰহৰ শত্ৰু মৃত্যু নাহে ইয়াতে লগ্নৰ শত্ৰু মৃত্যু কি গ্ৰহ হ'ব সেইকেইটাক উলিয়াই লয় ট্ৰেনজিটত যেতিয়া আমি চাম তেতিয়া একুৰেট ৰিজাল্ট পাম সদায় মনত ৰাখিব ইভেন্ট এটা হ'বৰ কাৰণে আমাক জন্ম কুণ্ডলী লাগিবই ঠিক আছে জন্ম কুণ্ডলী লাগিবই সেকেন্ড এইটো হল ফার্স্ট অপশন আৰু সেকেন্ড অপশনটো হল কি দশা অন্তৰ্দশা তাৰ পিছত 3 নম্বৰটো হল গোচৰ এই তিনটা যেতিয়া মিলিব তেতিয়া ফল কথন খুব সহজে ক'ব পৰা যায় আৰু ফল কথনটো ঘটে চাওক লগ্নত কোনোবা এটা কথা প্ৰমিস কৰিছে সাপোজ বিয়াৰ প্ৰমিস কৰিছে দশাটো সেই বস্তুটো ঠিক থাকে আছে ঠিক আছে অনুকূল অৱস্থাত আছে এতিয়া যদি গোচৰত যদি শুভ ফল আহে শুভ ৰাশিৰ মাজেদি যদি সেই প্লেনেটটো পাৰ কৰে তেনেহলে জাতক বা জাতিকাৰ বিয়াৰ বিষয়ে ক'ব পৰা যায় আৰু নিশ্চিতভাৱে ক'ব পৰা যায় যে জাতক বা জাতিকা ইমানখিনি সময়ত বিয়া হ'ব যদি অশুভ ৰাশিৰ মাজেদি পাৰ কৰি দিয়ে ট্ৰেনজিটত যদি অশুভ হৈ যায় তেনেহলে এই দুটা ভাল হলেও ৰিজাল্ট ভাল আশা কৰিব নোৱাৰি তো এনেকে আমি যেতিয়া ইভেন্ট বিলাক চাম তেতিয়া একুলেট ৰিজাল্ট বিলাক পাম তো ফাৰ্স্ট কথা হল কি যে লগ্নৰ শত্ৰু মিত্ৰ উলিয়াই লয় সেইকেইটা শুভ হবৰ মাজেদি নে অশুভ হবৰ মাজেদি পাৰ হ'ব সেইটো জানিব লাগিব আৰু কি ৰিজাল্ট দিব সেইখিনি যেতিয়া আমি গম পাই যাম অটোমেটিক কুণ্ডলী এখন ফল কথন সহজ হৈ পৰে তো এনেকে আমি গ্ৰহৰ বিষয়ে আৰামছে জানিব পাৰো যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ